Margherita অব্যাহত কয়লাৰ অবৈধ খনন বিজেপিৰ বাহুবলী বিধায়ক ভাস্কৰ শৰ্মাৰ সহযোগী এজন বি গণেশৰ নেতৃত্বত মাৰ্ঘেৰিতাৰ বিভিন্ন স্থানত চলি আছে কয়লাৰ অবৈধ খনন নামদাং আৰাধৰা মলুং বামগাৰা লালপাহাৰ পাহাৰপুৰ এই অঞ্চলসমূহত ভাস্কৰ শৰ্মাৰ আজ্ঞাবাহী বি গণেশে দিনৰাতিয়ে চলাই গৈছে কয়লাৰ অবৈধ খনন উল্লেখ্য যে দেহিং পাটকাই পাহাৰৰ নামদাং আৰাধৰা বামগৰা তিৰাপ কলিয়ৰি মালৌ পাহাৰ পাটকাই জৰ্ণাবস্তি আদিত চাওক কেনেদৰে ভাস্কৰ বাহিনীয়ে চলাই গৈছে অনুমতিবিহীনভাৱে কয়লাৰ খনন একেদৰে মুলুং লাল পাহাৰ পাহাৰপুৰ আদিত আণ্ডাৰগ্ৰাউণ্ড মাইনিং কৰা হৈছে কয়লা খননৰ এই বিপদজনক ডেডহোল মাইনিংৰ বাবে এদিন মৃত্যুমুখত পৰিছিল প্ৰাঞ্জন মৰাণ নামৰ খিলঞ্জীয়া অসমীয়া শ্ৰমিক তেহিং পাটকাই জৈৱ বৈচিত্ৰ্যৰ প্ৰতি চৰম ভাবুকি কহিয়াই অনা এই অবৈধ খননৰ বিৰুদ্ধে তিনিচুকীয়াৰ বিভিন্ন দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছে আনকি ভাস্কৰ শৰ্মাৰ লগতে অন্যতম সহযোগী বি গণেশ সুনীল গুৰুং আদিক নাকি লগাবলৈ স্থানীয় আৰক্ষী প্ৰশাসনক দাবী জনাই আহিছে কিন্তু ভাস্কৰ শৰ্মা আৰু বি গণেশে স্থানীয় জিলা প্ৰশাসন তথা আৰক্ষীক মেনেজ কৰি এই বিপদজনক পদ্ধতিৰে কয়লাৰ অবৈধ খনন কৰি আছে কয়লা খনন কৰা একাংশ লোকে এনবি নিউজৰ কেমেৰাৰ সন্মুখত তেওঁলোকৰ ক্ষোভ অসন্তুষ্টি ৰাজহুৱা কৰিছিল কিন্তু ইয়াক মুঠেও কেৰেপ নকৰে ভাস্কৰ শৰ্মা আৰু বি গণেশে বহিৰাজ্যৰ পৰা অহা এজন বি গণেশ কেৱল ভাস্কৰ শৰ্মাৰ আশীৰ্বাদতে উজনিৰ আনে কয়লা মাফিয়া হিচাপে পৰিচিত হৈ উঠিছে বি গণেশে ভাস্কৰ শৰ্মাৰ অবৈধ কয়লা খননৰ সকলো তদাৰক কৰে কয়লাৰ অবৈধ খনন মাফিয়া বি গণেশে থলুৱা লোকক মৃত্যুৰ ভাবুকি দি অহাটো এক নিত্য নৈমিত্তিক ঘটনালৈ পৰিণত হৈছে তিনিচুকীয়াত বি গণেশৰ এনে ভাবুকিৰ অভিযোগ কোনো লোক প্ৰশাসনৰ কাষ চাপিলে জীৱনৰ নিৰাপত্তা নাপায় তিনিচুকীয়াত বি গণেশৰ এনে কৰ্মকাণ্ডই এতিয়া বাৰুকৈয়ে আঘাত আনিছে হিমন্ত বিশ্বৰ চৰকাৰক বিশেষকৈ খিলঞ্জীয়া প্ৰতিবাদী যুৱকক মৃত্যুৰ ভয় দেখো বি গণেশৰ গুণ্ডাগিৰিয়ে হাজাৰটা প্ৰশ্নৰ সৃষ্টি কৰিছে জাতি মাটি ভেটিৰ শ্লোগান লৈ অহা বিজেপিৰ এয়াই নেকি আদৰ্শ কয়লা মাফিয়াৰ ভয়ত কঁপিবলগীয়া হৈছে খিলঞ্জীয়াৰ প্ৰতিবাদী সত্তা এয়াই নেকি বিজেপিৰ খিলঞ্জীয়া প্ৰীতি সমষ্টি পুনৰ নিৰ্ধাৰণ আলফা শান্তি চুক্তি আদিয়ে খিলঞ্জীয়াৰ অধিকাৰ অসমত সাব্যস্ত কৰিবলৈ অহৰহ প্ৰচেষ্টা অব্যাহত ৰখা মুখ্যমন্ত্ৰী প্ৰশাসন যেন কুঠাৰাঘাত কৰিছে বিজেপিৰ মাৰ্ঘেৰিতা সমষ্টিৰ বিধায়ক ভাস্কৰ শৰ্মা আৰু তেওঁৰ ঘনিষ্ঠ বি গণেশে তিনিচুকীয়াৰ স্থানীয় দল সংগঠন তথা প্ৰকৃতিপ্ৰেমীসকলে বিচাৰিছে মুখ্যমন্ত্ৰীৰ প্ৰত্যক্ষ হস্তক্ষেপ তিনিচুকীয়াত বন্ধ হওক কয়লাৰ অবৈধ খনন ভাৰসাম্য ৰক্ষা কৰক প্ৰাকৃতিক পৰিৱেশৰ ধ্বংস নকৰক সেউজীয়া দিহিং পাটকাই নাকি লগাওক ভাস্কৰ শৰ্মা বি গণেশৰ দাদাগিৰি বন্ধ কৰে তিনিচুকীয়াবাসীৰ এনে আশাবোৰ পূৰণ হ'বনে মুখ্যমন্ত্ৰীয়ে হস্তক্ষেপ কৰি ভাস্কৰ শৰ্মা আৰু বি গণেশে গঢ়ি তোলা কলামুকুতাৰ কলা সাম্ৰাজ্য বন্ধ কৰিব পাৰিবনে মাৰ্ঘেৰিতাবাসীৰ জীৱনৰ নিৰাপত্তা সুনিশ্চিত কৰিবলৈ এই কয়লা মাফিয়াসকলক কেতিয়া ৰুদ্ধ কৰিব দিছপুৰে নিউজ ডেস্ক ৰিপৰ্ট এনবি নিউজ NB News, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।